ফালে কলিয়াবৰত অব্যাহত আছে বাঘৰ আতংক কামাখিয়া সোনাৰী অঞ্চলৰ পিছত এবাৰ হাতিমুৰা অঞ্চলত বাঘৰ সন্ত্ৰাক বিগত 10 দিনে অঞ্চলটোত এটা ঢেকিয়া পটিয়া বাঘৰ বিচৰণে ত্ৰাহৰ সৃষ্টি কৰিছে ইতিমধ্যে বাঘটোৱে নিধন কৰিছে কেইবাটাও পশুধন মঙ্গলবাৰে নিহা হাতিমুৰাৰ দুৰ্গা মন্দিৰৰ সমীপত গোহালিত নিধন কৰে পশুধন দেগ বাহাদুৰ সেতু নামৰ লোকজনৰ গোহালিত এটি গোধন নিধন কৰাৰ লগতে মন্দিৰৰ সমীপৰ হাড়গৰুকো আক্ৰমণ কৰে বাঘটোৱে আৰু এই সন্দৰ্ভত এক প্ৰতিবেদন আগবঢ়াব সাংবাদিক তপন হৈকিয়ে হয় কলিয়াবৰ সোনাৰী গাঁও কামাখ্যা আদি অঞ্চলত বাঘৰ আতংক অব্যাহত থকাৰ মাজতে এইবাৰ নতুনকৈ হাতিমুৰা অঞ্চলত বাঘে সন্ত্ৰাসৰ সৃষ্টি কৰিছে কাৰণ ইতিমধ্যে হাতিমুৰা অঞ্চলত 10টাৰো অধিক পশুধন নিধন কৰি ভক্ষণ কৰিছে বন ৰজাই এটা ঢেকিয়া পটিয়া বাঘে মুক্ত বিচৰণ কৰি অঞ্চলটোত আতংকৰ সৃষ্টি কৰিছে আৰু কেইবাটাও পশুধন ইতিমধ্যে নিধন কৰিছে আৰু আজি কিছু সময় পূৰ্বে এই যিটো হাড়গৰু দেখিছে ইয়াত এই হাড়গৰুটোক বাঘে আক্ৰমণ কৰিছিল আৰু বাঘৰ আক্ৰমণত এই গৰুটো আঘাতপ্ৰাপ্ত হ'ব লগা হৈছে আহত হ'ব লগা হৈছে আৰু ইতিমধ্যে পশু চিকিৎসকে এই গৰুটোক চিকিৎসা আগবঢ়াইছে আৰু তাৰ লগতে ক'ব লাগিব যে পুৱতি নিশাও এই অঞ্চলটোত বাঘে গোহালিতে গৰু মাৰি ভক্ষণ কৰিছে আৰু এয়া হৈছে কলিয়াবৰৰ হাতিমুৰাৰ যি দুৰ্গা মন্দিৰ সেই দুৰ্গা মন্দিৰৰ সমীপৰ অঞ্চল আৰু এই অঞ্চলটোত দীৰ্ঘদিন ধৰি প্ৰায় এসপ্তাহ 10 দিনৰো অধিক কাল ধৰি বাঘে সন্ত্ৰাসৰ সৃষ্টি কৰি আহিছে মুকলি মুক্ত বিচৰণ কৰি আহিছে আৰু কেইবাটাও পশুধন ইতিমধ্যে নিধন কৰিছে মই এগৰ স্থানীয় লোকৰ কাষলৈ আহিছোঁ আপোনাৰ ঘৰতে গৰু মাৰিছিলে কেতিয়া ৰাতি 2টা 20ত মাৰিছে মোৰ গোহালিত আৰু বাবাৰ বিষপটো মাৰিছিলে ইয়াত 9:20 ইয়াক মাৰি লৈ পেলাই আমি ইয়াক পহৰা কৰি থাকোঁতে বাঘটো ইফালৰ পৰা নামি গৈ পেলাই মোৰ গোহালিত সোমাই পেলাই দমৰা এটা মাৰি এইফালে পাহাৰত উঠি গুচি গ'লগৈ বাঘটো আপোনালোকে নিজে দেখিছে দেখিছোঁ এতিয়ালৈকে কেইটা পশুধন নিধন কৰিছে অঞ্চলটোত ইয়াত 10-12টামান হৈ গৈছে আমাৰ হাতিমুৰা অঞ্চলত হয় আৰু মানুহ আক্ৰমণ কৰিবলৈ মানুহ তেনেকৈ আক্ৰমণ কৰা নাই গৰু ছাগলী মাৰিছে আপোনাৰ ঘৰত নিশা 2 বজাত আহি গোহালিতে নিধন হয় হয় গৰু লৈ গ'লনে আছে তাতে আছে হয় গোহালিতে আছে নিশ্চয়কৈ এইজন লোকৰ গোহালিত নিশা পুৱতি নিশা 2 বজাত আহি বাঘে গৰু নিধন কৰিছে আৰু অঞ্চলটোত এতিয়ালৈকে 10টাৰো অধিক গৰু ছাগলী বাঘে নিধন কৰিছে আৰু যিসকল স্থানীয় লোক আছে তেওঁলোকেও বাঘ প্ৰত্যক্ষ কৰিছে আৰু তেওঁলোকে ইতিমধ্যে বাঘৰ সন্ত্ৰাসত আতংকিত হৈ পৰা পৰিলক্ষিত হৈছে মই স্থানীয় লোকসকলৰ কাষলৈ আহিব বিচাৰিছোঁ বাঘটো ওলাই আছে ন বাঘটো ওলাই আছে কিমান দিন ধৰি হ'ল এই কেইদিনমান ধৰি ওলাই আছে এটা আতংকৰ সৃষ্টি হৈছে অঞ্চলটোত ভয় খাইছে ৰাইজে ভয় খাইছে বন বিভাগৰ ফালৰ পৰা কিবা ব্যৱস্থা কৰিছে নেকি ধন্যবাদ জনাইছোঁ প্ৰতিবেদন আগবঢ়োৱাৰ বাবে